ନମସ୍କାର ଦର୍ଶକ ବନ୍ଧୁ ଓଡ଼ିଶାର ନୂଆ ମୁଖ୍ୟମନ୍ତ୍ରୀ ମୋହନ ଚରଣ ମାଝୀଙ୍କ ପରିବାର ଦେଖିବାକୁ କେମିତି ଏବଂ ପରିବାରରେ କିଏ କିଏ ଅଛନ୍ତି ବା ରୁହନ୍ତି ପୁରା ଫ୍ୟାମିଲିର ପୁରା ବାୟୋଗ୍ରାଫି ଆସନ୍ତୁ এই ভিডিঅ' মাধ্যমতে জানিবা তেছাৰ দৰ্শক মানে ভিডিঅ' দেখু ভিডিঅ' লাইক কমেণ্ট সেয়াৰ কৰিবব কৰি দিয়া ফলত আপোনাৰ এই চেনেল না ভিডিঅ' আচিলে সৰ্বপ্ৰথমে আপোনাৰ নোটিফিকেশ্যন পাইপাৰিব দৰ্শক দুই হাজাৰ চৌবিছ বা বৰ্তমান ওড়িশাৰ নোৱাৰ মুখ্যমন্ত্ৰী ভাৱে হ'ব মোহন মাঝী যা কি আপোনাৰ জানি থাকিব তাৰপিছত মোহন মাঝী কেন্দুধৰ বিধায়ক টে ভাৰতীয় জনতা পাৰ্টি তাৰপিছত তিনিথৰ বিধায়কভাৱে নিৰ্বাচন জিতিলে বিধায়কভাৱে কাম কৰোঁ প্ৰথমৰে সেই সৰপঞ্চ হৈছিল তাৰপিছত পৰৱৰ্তী সময়ত সেই বিধায়ক হৈছিল মোহন মাঝী পাৰিবাৰ কিলে তাৰ দুই পুৰা স্ত্ৰী আৰু যা কি আপোনাৰ এই ভিডিঅ' মাধ্যমতে দেখা পাওঁ তে বাৱন বৰ্ষ বয়সৰে সেই মুখ্যমন্ত্ৰী হৈ পাৰিছে তেবে তিনি থৰ বা তিনি দশন্ধি বিজেপিৰে সেই ৰাম কৰি আছোঁ তেণু বিজেপি প্ৰাৰ্থী মানে তোমাৰ ভাল লোক নেতা ভাৱে মুখ্যমন্ত্ৰী পদ দিছিলে তেবে রাজনীতি নপশিয়া পূর্বর মোহন মাঝি শিক্ষক লে তবে তা পরবর্তী সময় সে সরপঞ্চ হয়েছে এবং সরপঞ্চ পরে বিধায়কভাবে নির্বাচন হয়ে এবং আম বর্তমান নয় মুখ্যমন্ত্রী ভাবে কাম করছেন তবে তাঁকর বহুত মাত্রার লোক ভাল পাইবা মধ্য রইলা ফলরে সে তিনথর বিধায়ক ভাবে নির্বাচন জিতি এবং তাপরে সে মুখ্যমন্ত্রী পদ পাচ্ছেন তবে দর্শন আপনার মানে মোহন মাঝিঙ্ক ರಾಜನೀತಿ ಕೆಮತಿ लागे નિಶ್ನಾರಕ ಕಾಮೆಂಟ್ ಮಾಧ್ಯಮರ ಈ ವಿಡಿಯೋ ರೆ